হ্যাঁ গাইস, ওয়েলকাম ব্যাক টু মাই চ্যানেল স্টাডি উইথ দুলাল। নতুন দিনত নতুন এটা ভিডিও, নতুন এটা টপিকের উপরত। আজির টপিকটি হয়েছে কাক কি বলি জানো। তো নাইক নেম কোনখন সিটির বা কোনখন রাজ্যর কি নাইক নেম হব পারে, তেনেকুৱা ধরনের কোশ্চেন। আর এইটো টপিক খুবই ইম্পর্টেন্ট হয় আর এইটো টপিকের পর এক্সামত কোশ্চেন অহার খুবই চান্স আছে। তো এইটো টপিক আমি কিছুমান ইম্পর্টেন্ট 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 নাইক নেম চাম যাতে এক্সামত আহিব পারে। তো আপনাদের যদি আমার চ্যানেলটো প্রথমবার ভিজিট করেছে তেনেহলে চ্যানেলটো সাবস্ক্রাইব করে লব আর বেল আইকনটো প্রেস করে লব। আর তেনেহলে বলক আজি আমি আমার ভিডিওটো আরম্ভ করো। তো আজির টপিকটি হয়েছে কাক কি বলি জানো ঠাই। প্রথমটো কোশ্চেন দিয়ে আছে অরুণ উদয় দেখ দ্য লেন অফ ডাউন লিট মাউন্টেন কাক জনা যায়, অরুণাচল প্রদেশক জনা যায়, অসমৰ খাজুৰাহু মদন কামদেৱক জনা যায়, অসমৰ চাহ ৰাজধানী যোৰহাট। এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, সেইটো মনত ৰাখিব। অসমৰ চাহ ৰাজধানী কাক জনা যায়, অসমৰ চাহ ৰাজধানী যোৰহাটক জনা যায়। অসমৰ তৈল নগৰী অইল চিটি অফ আসাম ডিগবৈ জনা যায়, এইটো ইম্পৰ্টেণ্ট হয় মনত ৰাখিব। অসমৰ তৈল নগৰী কাক জনা যায়, অসমৰ তৈল নগৰী ডিগবৈক জনা যায়। অসমৰ নৱদ্বীপ নলবাৰীক জনা যায়, অসমৰ পিৰামিড চৰাইদেউৰ মৈদামক জনা যায়, এইটো আপুনি মনত ৰাখিব। অসমৰ পিৰামিড কাক জনা যায়, অসমৰ পিৰামিড চৰাইদেউৰ মৈদামক জনা যায়। এনেকুৱা কুৱেশ্যন আহে যে পিৰামিড ক'ত পোৱা যায়, আপোনাৰ ইজিপ্ত এখন দেশ আছে তাতে আপোনাৰ পিৰামিড পোৱা যায়। তো এইটো কুৱেশ্যন আপুনি মনত ৰাখিব যে অসমৰ পিৰামিড কাক জনা যায়, অসমৰ পিৰামিড আপোনাৰ চৰাইদেউৰ মৈদামক জনা যায়। অসমৰ প্ৰৱেশ দুৱাৰ গেটৱে অফ আসাম কাক জনা যায়, নৰ্থ ব্ৰুক গেট গুৱাহাটীক জনা যায়। অসমৰ সাংস্কৃতিক ৰাজধানী, অসমৰ সাংস্কৃতিক ৰাজধানী হৈছে যোৰহাট। অসমৰ স্কটলেণ্ড কাক জনা যায়, অসমৰ স্কটলেণ্ড হাফলঙক জনা যায়, এইটো মনত ৰাখিব, এইটো ইম্পৰ্টেণ্ট হয়, অসমৰ স্কটলেণ্ড হাফলঙক জনা যায়। উত্তৰ পূব ভাৰতৰ প্ৰৱেশ দুৱাৰ, উত্তৰ পূব ভাৰতৰ প্ৰৱেশ দুৱাৰ হৈছে গুৱাহাটী, এইটো মনত ৰাখিব, কিয়নো অসমৰ সকলোতকৈ ফেমাছ চিটি হয়। তো এনেকুৱা ধৰণৰ যিমানখিনি ফেমাছ ফেমাছ চিটি বা ফেমাছ ফেমাছ প্লেচ, ফেমাছ ফেমাছ জাগা, যিখিনি ঠাই থাকে, এনেকুৱা ধৰণৰ কুৱেশ্যন বহুত এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয়। নেক্সট কুৱেশ্যন আছে পঞ্চতীৰ্থ। পঞ্চতীৰ্থ আমি হাজোক জানো। পূবৰ এমাজন কাক জনা যায়, পূবৰ এমাজন দিহিংপাই ৰাষ্ট্ৰীয় উদ্যানক জনা যায়, এইটো ছুইজাৰলেণ্ড বুলি কাক জনা যায়, পূবৰ ছুইজাৰলেণ্ড বুলি নাগালেণ্ডক জনা যায়। পূবৰ মেনচেষ্টাৰ, পূবৰ মেনচেষ্টাৰ শুৱালকুছিক জনা যায়, পূবৰ স্কটলেণ্ড মেঘালয় জনা যায়। এই তিনিটা কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট, আপোনালোকে ভালকৈ চাবচোন, খুবেই ইম্পৰ্টেণ্ট হয়। ভাৰতৰ ৰত্ন অলংকাৰ মণিপুৰক জনা যায়, জাতিযোগী প্ৰেমৰ চহৰ তেজপুৰক জনা যায়, ৰঙা নদী আৰু নীলা পাহাৰৰ দেশ কাক জনা যায়, অসমক জনা যায়, এইটো মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট হয়। ৰঙা নদী আৰু নীলা পাহাৰৰ দেশ অসমক জনা যায়। শান্তি আৰু প্ৰগতিৰ দেশ মিজোৰামক জনা যায়, চামলী উপত্যকাৰ দেশ ত্ৰিপুৰাক জনা যায়, সপ্ততীৰ্থক তেজপুৰক জনা যায়। তো যদি ভিডিঅ'টো আপোনাৰ ভাল লাগি থাকে তেনেহ'লে ভিডিঅ'টো লাইক বাটনটো ক্লিক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু নাইক নেমৰ যদি আপোনালোকৰ পাৰ্ট টু ভিডিঅ' লাগে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব যে এইটো টপিকৰ ভিডিঅ'ৰ পাৰ্ট টু ভিডিঅ' লাগে, তেনেহ'লে সেইটো ভিডিঅ' আমি অতি সোনকালে লৈ আহিম। আৰু যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি আপোনাক কোনোবা টপিকৰ ওপৰত ভিডিঅ' লাগে আপুনি টপিকটোৰ নাম কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে, আমি অতি সোনকালে আনিবলৈ চেষ্টা কৰিম। আৰু যদি আপুনি আমাৰ টেলিগ্ৰামত জইন হোৱা নাই টেলিগ্ৰামত জইন হৈ ল'ব, আমি অতি সোনকালে তাতে আমি PDF দিয়া আছে, আপুনি তাৰে পৰা PDF ডাউনলোড কৰি ল'ব পাৰে। তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ইয়াতে সমাপ্ত কৰোঁ।